সাকসুন কি আজব দৃশ্য পিতলৰ থালিৰ ওপৰত কেনে কৈ ভৰি ধুই আছে তো এই হৈছে আমাৰ ভাৰতৰ পৰম্পৰা তো ভাইলোক এই মহিলাবৰে পিতলৰ থালিৰ ওপৰত কিয় এই মানুহবৰৰ ভৰি ধুই আছে আৰু কেৱল এই মানুহবৰৰে নহয় এইফালে চাব পাৰে আপোনালোকে কিছুমান যুৱতীও আছে তো এওঁলোকৰ ভৰি ধুই আছে ইয়াৰ পিছৰ কাৰণটো কি কি কাৰণত এনেকুৱা কৰি আছে তো জানিবলৈ আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব মই আজি আপোনালোকক এই ব্যতিক্ৰমী অনুষ্ঠানখন বহুত ধুনীয়াকৈ দেখুৱাব চেষ্টা কৰিম আৰু এটা দৰকাৰী কথা মানে জুন যুগৰ পৰা এই অনুষ্ঠানখন চলি আহি আছে সেই সময় আজিলৈকে মানে যোনখিনি সময়ত এই অনুষ্ঠানখন হয় সেইখিনি সময়ছোৱাৰ ভিতৰত মানে এক টপাল হলেও বৰষুণ পৰাটো বাধ্যতামূলক আৰু আজি মই লাইভ এক্সাম্পল দেখিবলৈ পাই মোৰ গাৰ লুম থিয় হৈ গৈছে তো এইফালে চাব পাৰে আপোনালোকে মোৰ গাড়ী গ্লাছত আপোনালোকে পানীৰ ছিটা দেখা পাইছে চাগে তো মানে বৰষুণটো অহাটো মানে একদম বাধ্যতামূলক আহে বোলে দাদা হয়নে হয় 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 আচৰিত লাগিছে আৰু একদম লাইভ এক্সাম্পল পালোঁ সেইটোৰ কাৰণে বেছি ভাল লাগি আছে তো ভাইলোক মই বৰ্তমান আছোঁ গোৱালপাৰা মৈজঙা চাহ বাগান কৰম খেলপথাৰত আৰু ইয়াতে আজি কৰম পূজা বহুত উলহ মালহৰে পালন কৰা হৈ আছে আৰু আজিৰ ভিডিঅ'টো মই আপোনালোকক কৰম পূজাৰ বিষয়ে যিমানখিনি যি পাৰো তথ্য দিয়াৰ চেষ্টা কৰিম তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ঠাই অনুযায়ী মানে কৰম পূজা মানে বছৰৰ তিনিটা মাহত উদযাপন কৰা হয় প্ৰথমটো পালন কৰা হয় ভাদৰ মাহৰ শুক্ল একাদশীত আৰু দ্বিতীয়টো পালন কৰা হয় আহিন মাহৰ বিজয়া দশমীত আৰু তৃতীয়টো পালন কৰা হয় আঘোণ মাহৰ পূৰ্ণিমাত আৰু কৰম পূজা বিভিন্ন ঠাইত বিভিন্ন ধৰণে পালন কৰা হয় মানে কিছুমান ঠাইত তিনিদিন কিছুমান ঠাইত পাঁচ দিন আৰু কিছুমান ঠাইত মানে সাত দিনলৈকে কৰম পূজা পালন কৰা হয় বাৰু কৰম পূজা হৈছে ভাৰতীয় আদিবাসী লোকসকলৰ মুখ্য পূজা মহোৎসৱ আৰু আজি এই কৰম পূজা আৰু কৰম পূজাৰ লগত জড়িত এক ৰহস্যময় কাহিনী মই আজি আপোনালোকৰ ওচৰত দাঙি ধৰাৰ চেষ্টা কৰিম কিন্তু তাৰ আগতে এই ভিডিঅ'টোক এটা চিধা লাইনত লৈ আহোঁ আৰু আহি লওঁ গোৱালপাৰা মৈজঙা কৰম পূজা স্থলীলৈ তো গৈ আছোঁ এতিয়া মৈজঙা চাহ বাগান কৰম খেলপথাৰলৈ আৰু কৰম পূজাৰ আৰম্ভণি হৈছিলে আজিৰ পৰা বহু বছৰ আগতে বিৰচা আৰু নেনকি নামৰ দুই দম্পতীৰ পৰা মানে বিৰচা আৰু নেনকিৰ বিবাহৰ বহু বছৰ পিছলৈকে কোনো সন্তান জন্ম হোৱা নাছিলে আৰু এদিন কৰম দেৱতা নেনকিৰ সপোনত আহে আৰু কৰম গছৰ পৰা তিনিটা ডাল লৈ আহি কেনে কৰম পূজা কৰিবলৈ কয় আৰু সেই মৰ্মে নেনকিয়ে কৰম পূজা কৰিবলৈ আৰম্ভ কৰে আৰু তাৰ পিছত তেওঁলোকৰ সন্তান প্ৰাপ্তি হয় আৰু তেওঁলোকৰ কেৱল এটা সন্তান নহয় টোটেল আঠটা সন্তান হয় প্ৰথমজনৰ নাম আছিলে কৰ্মা দ্বিতীয়জনৰ নাম আছিলে ধৰ্মা আৰু এনেকৈ সাতজন ল'ৰা আৰু এজনী ছোৱালী জন্ম হয় তো এনেকৈয়ে কৰম পূজাৰ আৰম্ভণি হয় কিন্তু কৰম পূজাৰ মেইন উদ্দেশ্যটো সন্তান প্ৰাপ্তি নহয় মানে সেইটো অলপমান বেলেগ মই আপোনালোকক সেইটো পিছত জনাই আছোঁ বাৰু ফাইনেলি আহি পালোঁ মৈজঙা চাহ বাগান কৰম খেলপথাৰলৈ আৰু এইফালে যে আপোনালোকে বাহিৰে খিৰা ৰাউণ্ড শ্বেপৰ ঠাইখিনি দেখা পাই আছে মানে ইয়াতে মেইন পূজাটো হয় আৰু এই ঠাইখিনিক আখৰা বুলি কোৱা হয় আৰু এইফালে আছে কৰম পূজা উদযাপনা সমিতিৰ এডভাইজাৰজন দাদাৰ নাম হৈছে উকিল চন্দ্ৰ উৰাও আৰু এওঁলোকে কৰম গছডালক কৰম ৰজাৰ গছ বুলি কয় তো মোৰ আহোঁতে অলপমান লেট হ'ল তো মই এতিয়া দাদাৰ লগত কৰম ৰজাৰ গছডাল যে আনিব গৈছে তাত গৈ আছোঁ তাৰমানে অলৰেডি মানুহবোৰ গুচি গৈছে মানে মোৰ দেৰি হোৱাৰ কাৰণে তো এতিয়া গৈ আছোঁ তাত বাকীখিনি তাত গৈ কিনে আপোনালোকক দেখুৱাই আছোঁ আৰু কৰম পূজাৰ নিয়ম নীতি বহুত জটিল মানে পূজাৰ এসপ্তাহ আগৰ পৰাই বহুত কঠোৰ নিয়মাৱলী আৰম্ভ হৈ যায় আৰু সেই নিয়মখিনি স্পেচিয়েলি সাতজনী ছোৱালীয়ে কৰে আৰু তেওঁলোকে এসপ্তাহ আগতে মূৰত এটাকৈ পাচি লৈ নদীৰ ঘাটলৈ আহে মানে নদীত কি কৰে ছোৱালীকেইজনী যে থাকে সাতজনী ছোৱালী সেই ছোৱালীকেইজনীয়ে গৈ কেনে নদীৰ পৰা বালি লৈ আহে আৰু সেই বালিত এসপ্তাহ আগতে মানে মাকৈ ৰুই দিয়ে তাৰপিছত যোনখিনি গজালি ওলায় সেইবিলাকতে কি কৰে দাদা সেই গজালিখিনি গজালিখিনি এনে পূজাত স্থাপন কৰিব অ'কে অ'কে আৰু মান্যতা আছে যে যোনজনী ছোৱালীয়ে ভালকৈ নিয়মখিনি পালন কৰিব সিয়াৰ গজালিখিনি ভাল হ'ব আৰু যোনজনীয়ে নিয়ম নীতিখিনি ভালকৈ পালন কৰিব নোৱাৰিব সিয়াৰ গজালিখিনি মানে সিমান ঠিক নহ'ব মানে এইটো এটা মান্যতা আছে আৰু লগতে আজি কৰম পূজাৰ পিছৰ উদ্দেশ্যটো এইটো যে যাতে ফচল ভাল হয় আৰু বিশ্ব ব্ৰহ্মাণ্ডৰ মানুহে যাতে ভালকৈ খাদ্য গ্ৰহণ কৰিব পাৰে আৰু লগতে মানুহৰ জীৱনত যাতে সুখ আৰু সমৃদ্ধি আহে তো এইটোৱেই হৈছে কৰম পূজাৰ মূল উদ্দেশ্য আৰু এতিয়া অলপ আগতে যে মই আপোনালোকক কৰম দেৱতাৰ গছৰ কথা কৈছিলোঁ তো এইডালেই হৈছে কৰম দেৱতাৰ গছ তো এইডালেই হৈছে কৰম দেৱতাৰ গছ আৰু ইয়াৰ পৰাই তিনিটা ডাল লৈ কেনে মানে পূজাটো কৰিব এইফালে চাব পাৰে এজন মানুহ লাহে লাহে কৰম গছডালৰ ওপৰত উঠি আছে আৰু ইয়াৰ পৰা এটা এটাকৈ টোটেল তিনিটা ডাল কাটিব আৰু কাটি কেনে সেই ডালকেইটা এই ছোৱালীবোৰৰ হাতত দিব আৰু এই ছোৱালীকেইজনীক কৰমতী বুলি কোৱা হয় আৰু এতিয়া এওঁলোকে এই কৰম গছডালৰ চাৰিওফালে ঘূৰি ঘূৰি নৃত্য প্ৰদৰ্শন কৰিব আৰু এওঁলোকে লগতে গানো গাব আৰু এতিয়া আমি ইয়াৰ পৰা আগবাঢ়ি আছোঁ তাৰমানে আমি এতিয়া যাম খেলপথাৰলৈকে আৰু খেলপথাৰৰ যোনটো প্ৰথম গেট দেখিছে আপোনালোকে তো সেই গেটৰ ওচৰত এই ছোৱালীকেইজনী আৰু লগতে পুৰোহিতজন যে আছে তেওঁলোকক মানে ভৰি ধুৱাব মানে ইমান কষ্ট যে কৰিলে এসপ্তাহৰ পৰা তেওঁলোকে বহুত নিয়ম নীতি পালন কৰি আছিলে তো সেইখিনিৰ ফল আজি পাব আৰু হয়নে দাদা হয় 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 বলক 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 আৰু ভাইলোক এটা ইণ্টাৰেষ্টিং কথা আপোনালোকক জনাই আছোঁ মানে যেতিয়াৰ পৰাই কৰম পূজা হৈ আছে তেতিয়াৰ পৰাই মানে এটা মানে ৰীতি ৰিবাজ চলি আছে যেনেকুৱা কৰম পূজা যেতিয়া হয় তেতিয়া অলপ হ'লে বৰষুণ আহে তো এইফালে চাব পাৰে আপোনালোকে মোৰ গাড়ী
পানির গ্লাসত আপনাদের পানির সিটা দেখা পেয়েছে সাগে তো মানে বরখুন অহাটো মানে একদম বাধ্যতামূলক আহে বলে দাদা হয় না হয় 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 তো দাদাই মোক কইছিলে আর মই দেখা পাই মানে মোর কিবা এটা মানে কি কম আর আচরিত লাগিছে মানে এনেকুয়া মানে মান্যতা আমার অসমত আমার ভারতত মানে সত্য যুগের পরে চলে আছে তো মানে কি কম আর ভাল লাগিল বস্তুটা জানিব পাই আর আর একদম লাইফ এক্সাম্পল পালো সেইটার কারণে বেশি ভাল লাগি আছে ভাল লাগিছে তো মোর পিছফালে চাব পারে আপনাদের তো ইহতে সবাই আহি পাইছে দাদা ইয়াতে ভরি ধুব না হয় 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 ভরি ধুব জানাবো ইয়াতে ইয়াতে হয় তো এইফালে চাব পারে এইটো হইছে মেইন গেট মই ছাতি লৈ আছো ভালকে দেখুৱাব নোৱাৰো আপোনালোকক তো ইয়াতে এতিয়া আদৰণি জনোৱা হ'ব আৰু এইফালে মাইকীবিলাক যে আছে তো এওঁলোকে মানে আদৰিব আৰু এতিয়া আশা কৰোঁ মই যে ভিডিঅ'টোৰ আৰম্ভণিতে এটা প্ৰশ্ন ক্ৰিয়েট কৰিছিলোঁ তো সেইটোৰ উত্তৰ আপোনালোকে চাগে নিশ্চয় পাই গৈছে মানে কি কাৰণত ভৰি ধুৱায় কিয় ভৰি ধুৱায় সেইখিনি আপোনালোকে নিশ্চয় গম পাই গৈছে এতিয়া তো চাব পাৰি আছে আপোনালোকে ইয়াতে এনেকৈ কি ধুনীয়াকৈ ভৰি ধুৱাই আছে তো এই হৈছে আমাৰ ভাৰতৰ পৰম্পৰা আৰু সবতকৈ বেছি ইমপ্ৰেছ কৰিছে মোক এই পূজাটোৱে তাৰমানে ইয়াতে যে কোৱা হৈছিলে বৰষুণ অহা বুলি তো এই বৰষুণটোৱে মোক মানে বহুত বেছি ইমপ্ৰেছ কৰিছে মানে মান্যতা কেনেকৈ সফল হয় ইয়াত আহি গম পাইছো আৰু এতিয়া সেই গছৰ ডালকেইডাল যে লৈ আহিছিলে তো এই ডালকেইডাল হাতত এনেকৈ লৈ কেইটামান ইয়াতে পাক মাৰিব তো আপোনালোকে যে চাই আছে এইফালে ৰাউণ্ড মাৰি আছে মণ্ডপৰ চাৰিওফালে তো ইয়াত মানে তিনিটা ৰাউণ্ড মাৰিব টোটেল আৰু তাৰপিছত ভিতৰত গৈ কেনে সেই মণ্ডপত গছৰ ডালকেইডাল লগাই দিব আৰু অলপ আগতে যে আপোনালোকক কৈছিলোঁ মানে নদীৰ বালিত মাকৈ ৰোৱা বুলি তো সেই মাকৈৰ জাৱা বুলি কয় তো সেইখিনি এতিয়া লৈ আহি আছে আৰু এই জাৱাখিনি লৈও ইয়াতে এনেকৈ তিনিটা পাক মাৰিব আৰু তাৰপিছত ভিতৰত লৈ গৈ কেনে স্থাপন কৰিব আৰু এতিয়া এইফালে চাওক এইফালে যে ডান্স কৰি আছে এই ডান্স ফৰ্মটো কোৱা হয় ঝুমুৰ ডান্স আৰু এই ডান্সটো ইমান ইজি নহয় মানে আপুনি বা মই ফটককৈ এই ডান্সটো কৰিব নোৱাৰিম মানে উজত খাই পৰি যাব পাৰোঁ গতিকে এই ডান্স ফৰ্মটো কৰিব লগা হ'লে অলপ ৰিহাৰ্চেল আৰু অলপ তাল মেলৰ প্ৰয়োজন হ'ব আৰু এতিয়া এইফালে চাওক এখেত হৈছে ৰাহুল এই অনুষ্ঠানখনৰ সাংস্কৃতিক সম্পাদক আৰু ৰাহুলে বহুত ধুনীয়া ধুনীয়া গানো গায় আৰু লগতে এংকাৰিং বহুত ধুনীয়া কৰে ৰাহুল তোমাৰ এংকাৰিং শুনিছো বহুত বেছি ভাল লাগিছে আৰু আজি মোক মাতিছিলে ইয়াতে ৰাহুলে আৰু আপুনি আমাৰ লগত সদায় থাকিব লাগিব নিশ্চয় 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 আৰু এইটো একদম নতুন এটা ফেষ্টিভেল চাইছো আগতে মই একদমেই গম পোৱা নাছিলো যে এনেকুৱা এটা ফেষ্টিভেল হয় আমাৰ ইয়াতে আমাৰ অসমত আমাৰ গোৱালপাৰাৰ ওচৰতে হৈ আছে আমি গমেই পোৱা নাছিলো বহুত বেছি ভাল লাগিছে আৰু এটা কথা আচ্ছা আচ্ছা ওকে আমাৰ এখেতে সেক্ৰেটাৰী হয় সভাপতি এইফালে সভাপতি ডাঙৰীয়া আছে সেক্ৰেটাৰী ডাঙৰীয়া আছে তো আপোনালোকে বঢ়িয়াকে এনেকে আগুৱাই লৈ যাওক আমাৰ এই পৰম্পৰাক ধন্যবাদ আৰু শেষত এটা কথা ক'ব বিচাৰিছো মানে কৰম পূজা যিহেতু আদিবাসী লোকসকলৰ আটাইতকৈ ডাঙৰ পূজা বা পৰব গতিকে ইয়াৰ পৰা এটা কথা গম পোৱা যায় যে আদিবাসী লোকসকল বহুত বেছি প্ৰকৃতি প্ৰেমী হয় আৰু প্ৰকৃতিয়ে যিহেতু আমাক জীৱিকাৰ স্ৰোত প্ৰদান কৰে গতিকে এওঁলোকে নদ নদী গছ গছনি পাহাৰ পৰ্বত ইত্যাদিক পূজা অৰ্চনা কৰে তো এতিয়া আমি যাম ঘৰলৈ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকক কৰম পূজাৰ বিষয়ে যিমানখিনি যি পাৰিছো তথ্য দিয়াৰ কাৰণে চেষ্টা কৰিছো তো আজিৰ ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে নিশ্চয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো লগ পাম নেক্সট ভিডিঅ' তেতিয়ালৈকে জয় হিন্দ জয় আই অসম